ওটে ঘুষি গলিয় মরম জুনমনিও মনর কথা খুলিব, যাকে ভাবিছিলি মনৰ আপোন বুলি তাই ততে বুকু খনি দিলি গুজি কুমলীয়া তোরে কলি জালি ঐ তেজেরে ৰাঙলি হৈ তেজেরে ৰব ৰব বন্ধুসকল, ভিডিঅ'টো মাজলৈ যোৱাৰ আগতে মই কথা দুটামান কৈ লওঁ। আপোনালোকে স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আপোনালোকে বন্ধুসকল চাওক, আপোনালোকে যিধৰণে মোক মৰম চেনেহ দিছে তাৰ বাবে মই আপোনালোকৰ ওচৰত সঁচাকৈ বহুত বহুত আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে মোক নিজৰ পৰিয়ালৰ সদস্য বুলি ভাবি মই যাতে আগবাঢ়ি যাব পাৰোঁ তাৰ বাবে আপোনালোকে সদায় মোৰ লগত থাকিব, সদায় মৰম দি যাব। যোনমণি ভিডিঅ' বনাই আছোঁ, যোনমণিয়ে ন্যায় নোপোৱালৈকে মই ভিডিঅ' বনাই থাকিম। আৰু যোনমণি ভিডিঅ'ত যিধৰণে আপোনালোকে মৰম চেনেহ দিছে তেনেকৈ মোক যোনমণিয়ে ন্যায় নোপোৱালৈকে মই ভিডিঅ' দি থাকিম। তাৰপাছত মই বেলেগ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আপোনালোকে সেই ভিডিঅ'বিলাকতো যাতে মোক মৰম চেনেহ দি আগুৱাই যাবৰ বাবে আপোনালোকে যাতে সহায় কৰে। আৰু এই যাতে পৰিয়ালৰ যি মৰম চেনেহ আমাৰ সদায় যাতে থাকে, বান্ধোন যাতে সদায় থাকে, কাৰণ আপোনালোকে এৰি নিদিব মোক বাটত। আৰু বন্ধুসকল চাওক, আপোনালোকে যিসকলে আহিছে নতুনকৈ মোৰ চেনেলটো ভিজিট কৰিছে, সকলোৱে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, কাৰণ আপোনালোকৰ এটা এটা যদি ছাবস্ক্ৰাইবে মোৰ মনত বহুতকণ মানে অকণমান হ'লেও মনটো ভাল লগায়, বহুতকণ মনটো মানে ফূৰ্তি লাগে, সাহস দিয়ে আপোনালোকে। গতিকে এই মৰমৰ বান্ধোন, এই পৰিয়ালৰ আমাৰ যিটো বান্ধোন, আমাৰ বৰ্তমান সময়ত আমাৰ এতিয়া বান্ধ খাইছোঁ, গতিকে এই বান্ধোন যাতে আপোনালোকে ভাগি যাব নিদিয়ে, আপোনালোকে চেনেলটো প্লিজ এটা লাইক, আপোনালোকে লাইক শ্বেয়াৰ আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব, আৰু এটা ধুনীয়া আপোনালোকে কমেণ্ট দিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইবটো আপোনালোকে কৰি ল'ব। কাৰণ আপোনালোকে যদি আধা ৰাস্তাত মোক এৰি দিয়ে মই তেতিয়া অৱস্থা মানে কি ক'ম, বহুত বেয়া লাগিব, মনটো বহুত দুখ লাগিব। গতিকে আপোনালোকে যাতে পৰিয়ালৰ সদস্য বুলি ভাবি, এজন সদস্য বুলি ভাবি আগুৱাই যোৱাৰ ক্ষেত্ৰত যাতে মোক সহায় কৰে, ছাপোৰ্ট কৰে, সেইখিনিকে আপোনালোকৰ আগত অনুৰোধ জনাম। আৰু তেতিয়াহ'লে বন্ধুসকল ভিডিঅ'টোৰ মাজলৈ যাওঁ। ভিডিঅ'টো আৰম্ভণিতে এটা মই গীত গাইছিলোঁ, সেই গীতটো বহুতখিনি কথা মানে বহুতখিনি তাত যিখিনি কবিতা যিখিনি মানে তাত অলপ অলপ জোনমণিৰ লগত মিলে, কাৰণ মানুহক কেতিয়াও বেছিকৈ আপোন বুলিও ভাবিব নালাগে। আপোন বুলি ভবাটোৱে জোনমণি হয়তো ভুল হৈছিলে ক'ৰবাত নহয় ক'ৰবাত, আৰু সেইবাবে হয়তো জোনমণি বিশ্বাসঘাতকতাৰ বলি হৈছিলে, তাইক ধুনীয়াকৈ মাতি মেলি অনা হৈছিলে আৰু ধুনীয়াকৈ, কাৰণ এজন বিশ্বাসীৰ লগতহে কোনোবা এজন মানুহ ৰাতি অকলে লগত ওলাই যাব, কাৰণ কোনোবা অচিনাকি এজন মানুহৰ লগত কেতিয়াও কোনো কাৰো লগত নাযায়। গতিকে এজন বিশ্বাসী মানুহৰ লগত জোনমণি সেইদিনা ৰাতি ওলাই গৈছিলে, বিশ্বাসত লৈছিলে, বিশ্বাসত লৈছিলে বাবে সেই মানুহজনে মাৰিবলৈ জোনমণিক সুবিধাটো বেছিকৈ পালে, চল পালে। সেইবাবে জোনমণিয়ে নিজৰ বুকুখন গৈ নিজৰ কাঁইটৰ আগত নিজে নিজে গুজি দিয়াৰ নিচিনা হ'ল আৰু তাইক হত্যা কৰি পেলোৱা হ'ল। বন্ধুসকল চাওক, জোনমণিয়ে যিমান যি মানে ভাবিছিলে যে অকলে অকলে মই গোটেই অন্যায়ৰ বিৰুদ্ধে মাত মাতিব পাৰিম বুলি ভাবিছিলে, জোনমণি সেইটো এটা ডাঙৰ ভুল, জোনমণিয়ে সেইটো এটা ডাঙৰ ভুল। জোনমণিয়ে ভাবিছিলে যে মই অকলে এইবিলাক অন্যায়ৰ বিৰুদ্ধে মাত মাতিব পাৰিম বুলি ভাবিছিলে। যিখিনি অপৰাধ লখিমপুৰত ঘটি আছিলে সেই অপৰাধখিনি জোনমণিয়ে অকলেই দূৰ কৰিব পাৰিম বুলি ভাবিছিলে, সেই ভবাটোৱে জোনমণিৰ বাবে কাল হৈ পৰিল। যেনেকৈ যি চলি আছে সমাজত, যি হৈ আছে সকলোবিলাক যদি চকু মুদি যদি জোনমণিয়ে চাই থাকিলে এদিন, তেতিয়া জোনমণিয়ে হয়তো আজি মৃত্যুবৰণ কৰিবলগীয়া নহ'লহেঁতেন, তাইক হত্যা কৰা নহ'লহেঁতেন, কাৰণ অকলে কেতিয়াও এইবিলাক কাম কৰিব নোৱাৰে। তাৰ লগত যদি গোটেই প্ৰশাসনেই বা আইনে যদি তাত জড়িত থাকে, গোটেই অপৰাধীয়ে যদি জড়িত থাকে, এজনী ছোৱালী হৈ তাই অকলে অকলে এইবিলাকত তাই মাত মতাটোৱেই ভুল হ'ল, তাই এটা ডাঙৰ ভুল কৰি পেলালে অকলে অকলে মাত মাতি। কাৰণ যি দেখিছে যি মেলিছে আজিৰ যুগত, মই যি ভাবোঁ দেখিছোঁ, কাৰণ আজিৰ যুগত মাত মতাতকৈ নমতাই ভাল, পৰিস্থিতিৰ লগত মিলি যাবলৈ চেষ্টা কৰাটোৱেই মই বেষ্ট বুলি ভাবোঁ। কাৰণ আপুনি অকলে বা মই অকলে সমাজ এখন আগুৱাই নিয়াৰ ক্ষেত্ৰত একো কৰিব নোৱাৰোঁ, পাৰিম মাত মাতি তাৰ ভিতৰতো পাৰিম, কিন্তু আজিৰ যুগটো হৈছে কলিযুগ। আজি কলিযুগত এনেকুৱাই মানে অকলে নিজে অকলে গৈ কিবা এটা মানে কৰিব পাৰিম বুলি ভবাটো এটা আজিৰ যুগত এটা ডাঙৰ ভুল, আৰু সেই ভুল জোনমণিয়ে কৰিছিলে, আৰু জোনমণিয়ে সেই ভুল কৰাৰ বাবে জোনমণি হয়তো হত্যা কৰি পেলোৱা হ'ল। মই আপোনালোকক এইটো ক'বলৈ যোৱা নাই যে আপোনালোকে সমাজৰ বাবে মাত নামাতিবলৈ বুলি ক'বলৈ যোৱা নাই, কিন্তু অন্যায়ৰ বিৰুদ্ধে আপোনালোকে সমাজ এখনৰ উন্নতিৰ বিৰুদ্ধে বাবে আপোনালোকে মাত মাতক, কিন্তু অলপ চাই চিতি, কাৰণ আজিৰ যুগত যদি আপুনি চাই চিতি নলয়, আপোনাৰ পিছফালৰ পৰা আহি কেতিয়া কোন মুহূৰ্তত আপোনাক মাৰি দিবহি পিছ চাইডে আপুনি গমেই নাপাব। গতিকে আজিৰ যুগত অকণমান সাৱধানে খোজ দিয়াটো ভাল, ৰাতি হোৱাৰ লগে লগে আপুনি
নাভাবিব যে আপোনাক কোনো একো কৰিব নোৱাৰে। আপুনি ৰাতি যেতিয়া হ'ব, আপুনি ৰাতি যেতিয়া খোজকাঢ়ি গৈ থাকিব নিজান ৰাস্তাত, আপোনাক কোন মুহূৰ্তত পিছপিনৰ পৰা আহি মা মেই মূৰটো ফালি পেলাবহি আপুনি গমেই নাপাব। গতিকে আজিৰ যুগত সাৱধানে খোজ দিয়ক, তেতিয়াহে আপুনি জীয়াই থাকিব পাৰিব। নহ'লে কোন মুহূৰ্তত আপুনি নাইকিয়া হৈ যাব কোনেও গম নাপায়, আপোনাক এক্সিডেণ্টৰ ৰূপ দি দিব আপোনাক মাৰি মেলি, ঠিক জোনমণি হত্যাকাণ্ডটোৰ দৰে। আজি জোনমণিক কি কাৰণে মাৰি পেলোৱা হ'ল, এজনী মাতৃ বুকুৰ পৰা জোনমণিক কি কাৰণে কাইলৈ যোৱা হ'ল, তাৰ প্ৰশ্ন এতিয়াও আমি পাবৰ বাবে সমগ্ৰ অসমবাসী এতিয়াও আমি ৰৈ আছোঁ। তাৰ সঠিক উত্তৰটো আমি এতিয়াও বিচাৰি পোৱা নাই আৰু হয়তো বিচাৰি নাপামগৈ। বহুতে বিভিন্ন ধৰণৰ মন্তব্য দিছে, বহুতে বিভিন্ন ধৰণৰ কথা কৈছে, জোনমণি হত্যাকাণ্ডটোৰ লগত জড়িত কিছুমান কথা ওলাইছে, কিন্তু আচল যিটো কথা, আচল মেইন টপিক আমি এতিয়ালৈকে কোনেও গম পোৱা নাই আৰু CBIও এতিয়ালৈকে ৰাজহুৱা কৰা নাই যিখিনি তথ্য দিছে। আজি কেইদিনমানৰ আগত আমি সকলোৱে শুনিছিলোঁ যে জোনমণি যিটো মোবাইলৰ কল ডিটেইলছ, সেইটো চাইবাৰ এক্সপাৰ্টৰ হাতত দিয়া হৈছিলে, চাইবাৰ এক্সপাৰ্টে উলিয়াব বুলি আমি সকলোৱে আশাৰে বাট চাই আছিলোঁ। কিন্তু সেই চাইবাৰ এক্সপাৰ্টে কল ডিটেইলছ উলিয়ালে নে নাই, নে কি পালে কি নাই পোৱা, তাত কল ডিটেইলছ কোনে কালে ফোন কৰিছিলে, সেই সময়ত কোনে কি কৰিছিলে, সেই সকলোবিলাক ওলাব বুলি আমি আশাৰে বাট চাই আছিলোঁ। কিন্তু বৰ্তমান সময়ত আমি এতিয়ালৈকে সেই চাইবাৰ এক্সপাৰ্টে কি পালে কি নাপালে একো কথা, আমি একো বেনাই বিষয়বস্তু আমি এতিয়ালৈকে গম পোৱা নাই। আৰু হয়তো এইবিলাক চব ভেকু ভাওনাই হয়, কাৰণ আমাৰ জনসাধাৰণক আশ্বাস দিবৰ বাবে হয়তো এইবিলাক ইটোৰ পিছত সিটো কৈ আছে, আমি শুনি আছোঁ। আমি কাৰণ আমি মূৰ্খ, আমি একো একোজন মূৰ্খ আমাৰ অসমীয়া মানুহবিলাক, সেইবাবে আমাক মূৰ্খ সজাইছে নেকি? কাৰণ একো এটা বস্তু বিতংভাৱে আমি একো এটা গমেই পোৱা নাই। এই আমুকটো কৈছে বুলি শুনিছোঁ, আমুকক জেৰা কৰিছে বুলি শুনিছোঁ, এই আমুকটো বস্তু পৰীক্ষা কৰিবলৈ দিছে বুলি শুনিছোঁ, কিন্তু তাৰ বিপৰীতে আমি এতিয়ালৈকে একো খবৰ একো মানে পোৱাই নাই কি পালে কি নাপালে। কাৰণ আমি চাইবাৰ এক্সপাৰ্টক মই এতিয়াও অনুৰোধ জনাম যে আপোনালোকে কি পালে কি নাই পোৱা এইবিলাক অলপ জনাওক ৰাইজক, এতিয়া ভাল লাগিব। CBIক মই অনুৰোধ জনাম যাতে সোনকালে আপুনি এইবিলাক ৰাজহুৱা কৰে, কি কি পাইছে কি নাই পোৱা। সুমিত পালকটো এৰি দিলেই, নীলাদলেটো গ'লেই, তেওঁলোককতো আনিবই নোৱাৰিলে, তেওঁলোক নিজৰ নিজৰ জেগাত নিজৰ নিজৰ কামত ব্যস্ত। কিন্তু আমি মৰিছোঁ, জোনমণিয়ে ন্যায়পক্ষে আমি সকলো অসমবাসীয়ে এতিয়াও বিচাৰি আছোঁ। গতিকে এইবিলাকে কথা ভিডিঅ'টো বনাইছিলোঁ। যদি জোনমণিয়ে যদি অন্যায় বিৰুদ্ধে মাত নামাতিলেহেঁতেন, তাই অকলে এইবিলাক কৰিব নোৱাৰোঁ বুলি যদি মনতে ভাবি যদি তাই সকলো একদম মেনে মেনে যদি থাকিলেহেঁতেন, তেতিয়া আজি জোনমণি আমাৰ মাজত জীয়াই থাকিলেহেঁতেন, আজি সেই মাতৃজনী নিথৰুৱা নহ'লহেঁতেন। সেইবাবে মই ভিডিঅ'টো বনাইছিলোঁ, আপোনালোকৰ আগত অলপ শ্বেয়াৰ কৰিলোঁ। সাৱধানে খোজ দিব লাগিব, সাৱধানে খোজ দি অলপ নিজেও টেঙৰ হ'ব লাগিব, তেতিয়াহে আজি সমাজত, আজি যুগত মানে সমাজত জীয়াই থাকিবলৈ পাৰিব, জীয়াই থাকিব পাৰিব। যদি আপুনি সাৱধানে খোজ নিদিয়ে, তেতিয়াহ'লে আপোনাৰ বিপদ নিশ্চিত, কোন মুহূৰ্তত বিপদ আহিব আপুনি গম নাপাব। গতিকে সাৱধান হওক, সাৱধানে খোজ দিয়ক, সাৱধানে আগুৱাই যাওক, সবপিনে চাব লাগিব, কাৰণ আপোনাৰো এখন পৰিয়াল থাকি পৰিয়াল আপোনাৰো এটা পৰিয়াল আছে, মা দেউতা আছে, গতিকে সাৱধান হওক। জোনমণিয়ে অসাৱধানতাৰ ফলতেই জোনমণি আজি মৃত্যুবৰণ কৰিবলগীয়া হ'ল। গতিকে বন্ধুসকল, ভিডিঅ'টো কেনে পালে, কি কথা আপোনালোকে কমেণ্টত ধুনীয়াকৈ জনাব, আৰু যদি ভাল পালে ছাবস্ক্ৰাইবটো আপোনালোকে নকৰাকৈ নাথাকিব, লাইক এটাও কৰিব। তেতিয়াহ'লে বন্ধুসকল লগ পাম অন্য এটা ভিডিঅ'ত, তেতিয়ালৈকে আপোনালোক ভালে থাকক, কুশলে থাকক। জয় অসম, বাই বাই।